डिस्पजिबल मेटार्निटी पेड पीस एफर है एक सीचुएशन में हस्पिटल जब लगा है सोनो कने जाने न फिडिंग कर हेरी चेन दूटाओ आसने ये लैस आगर मानुबूरे ये बस्तुबूर आगते पेक कर मानने ठीक ठाक कर नथय लोक अफर मुठते चार एगी माक कि बस्तु प्रयोजन है मैं इफाले बस्तु पेक लो बस्तु मानने कि ये कपड़ कानी भरा मिली ठीक ठाक कर लरालरक दिगदार हम इफाले ये पेकटो आज क्या कभी देखा रो मैं कि लैसो हेलो रिंकुस ब्लॉग्स आन एट भिडि आपलोक स्वागत जानसो एया बिछनात एकदम बस्तु पूरा खेसेंग मेसेंग आसलते बस्तुखिनि धुनियाके हामरिये थुआ आसिले मैं इतना भिडिओ करे आको उलिया ललो भिडिओ करार पिछत पुनर आको हामरि धुनियाके थब लागिब आसलते आज मैं इतना हस्पिटल बेग तो मोर रेडी लैसो मैं कि निबले लैसो सैये भिडिओ आकार मानने भिडिओ बनाब विचार आसलते आशा करूँ ये भिडिओटर कारोबार अकमान हम सहय हम और मो आसलते नजानू कारण मोर प्रथम है मैं यूट्यूब भिडिओ चाय नाइबा मोर फ्रेंडसक सी सकुके सी मिलीह कि बस्तु प्रयोजन हम पे इम्पर्टेन्ट बस्तु लैसो और मोरू क्या कभी थक पे আপোনালোকে যদি কিবা থাকি গৈছে ইম্পৰ্টেন্ট তেতিয়া হলে প্লিজ কমেন্টত জনাব আৰু আজি ভিডিওটো যদি হে ভাল পায় তেতিয়া হলে লাইক কৰিব ধুনিয়া ধুনিয়া কমেন্ট কৰিব আৰু আমাৰ চেনেলটো যদি আপুনি প্ৰথমবাৰৰ কাৰণে আহিছে তেতিয়া হলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি থবলে নাপাহৰিব ভিডিওটো আসলে এগৰাকী মাকক মানে প্ৰেগনেন্ট লেডি গৰাকী কি বস্তু প্ৰয়োজন হয় সেইটোৰ ওপৰতে মই ভিডিঅটো বনাইছো বেবীৰ বস্তু ইয়াতে মই দেখুৱা নাই মাত্ৰ মানে হস্পিটেল যাবৰ কাৰণে মোক মানে কি প্ৰয়োজন হ'ব সেইখিনিহে আজি এই ভিডিঅটো দেখুৱাবলৈ লৈছো আচলতে আগৰ মানুহবোৰে এই বস্তুবোৰ আগতে পেক কৰি মানে ঠিক ঠাক কৰি নথয় সময়লে ৰৈ থাকে আৰু সময়ত মানে লৰালৰিকে ইটো হিটো তেনেকে বস্তু থাকিও যাব আৰু নিজৰো কষ্ট হয় সেইকাৰণে এনেও দৰকাৰ হ'ব এনেও নিব লাগিবই হয় নাই সেইকাৰণে আগতে মানে ধুই পখালি চাফ চিকুণ কৰি সব হামৰি হুতৰি থোৱাটো নিজৰ কাৰণে ভাল আৰু মই যিহেতু এতিয়া ইয়াতে মানে অকলে থাকোঁ ৰুমত মাহঁতৰ ঘৰৰ ওচৰতে যদিও মানে ইয়াত মাহঁতে আহি পেলাই ফটকৈ বস্তুবোৰ বিচাৰি নাপাব ক'ত কি আছে আৰু হয়তো সেই মানে কেনেকুৱা চিটুৱেশ্যনত বা হস্পিটেল যাব লগা হয় সেইটোনো কোনে জানে ন হয়তো ভালকৈও নিজে পেক কৰি মানে যাব পৰা অৱস্থাত থাকিব পাৰোঁ হয়তো বেয়া অৱস্থাতো যাব পাৰোঁ সেইকাৰণে আগতে এইবোৰ ঠিক ঠাক কৰি থোৱাটো ভাল হয় এই ভিডিঅ'টো মই খুব গুৰুত্বপূৰ্ণ বুলি ভাবোঁ কাৰণ মহিলাসকল বা ছোৱালীসকলৰ কাৰণে এই ভিডিঅ'টো আজি নহ'লে বা কাইলৈ প্ৰয়োজনীয় হ'বই আৰু কিছুমানৰ হয়তো প্ৰয়োজন হৈয়ে গ'ল আৰু যিসকল পুৰুষে চাই আছে তেওঁলোকেও নিজৰ পত্নীৰ কাৰণে নাইবা নিজৰ বায়েক ভনীয়েক তেওঁলোকৰ কাৰণেও দৰকাৰী হ'ব হস্পিটেল যাবৰ কাৰণে প্ৰথম প্ৰয়োজনীয় বস্তুটো হৈছে কাগজখিনি যিখিনি মানে একদম প্ৰথমৰ পৰা এতিয়ালৈকে শেষলৈকে মানে যিখিনি ডকুমেণ্টছ আল্ট্ৰাচাউণ্ডৰ ৰিপৰ্টেই হওক বা ডক্টৰৰ কাগজ হওক গোটেইখিনি একেলগে এটা ফাইলত মানে সেই ডকুমেণ্টখিনি ফাইলটো আটাইতকৈ বেছি প্ৰয়োজনীয় সেইটো ফাৰ্ষ্ট হয় এতিয়া মই কি কি কাপোৰ লৈছোঁ সেয়া আপোনালোকক দেখুৱাওঁ এই বেগটোতে মই গোটেইখিনি ভৰাই ৰাখিছিলোঁ সব মানে ধুই পখালি ৰেডি কৰি থোৱা আছে এয়া মই নাইটি লৈছোঁ এই দুটা বগা আৰু এইটো অকণমান গুলপীয়া মুঠতে তিনিটা নাইটি লৈছোঁ তিনিটাই হৈ যাব গোটেইকেইটা ফলা হয় আগফালে ফলা হয় ফলা নাইটিয়ে প্ৰয়োজন হয় বুলি কৈছে তাৰপিছতে লৈছোঁ এই তিনিটা পেটিকোট পেটিকোট প্ৰয়োজন হ'ব যিহেতু ফলা নাইটি মানে লোৱা হৈছে সেইকাৰণে এইকেইটা গোটেইকেইটা ধুই মাৰ কাঢ়ি মানে কোমল কৰি থোৱা আছে দুখন বেড কভাৰ হোৱাইট কালাৰ হয় আৰু এইকেইটা লগত পিলো কভাৰ মুঠতে চাৰিটা আছে এয়া এইখিনিও ধুই পখালি ধুনীয়াকৈ মানে চাফ চিকুণ কৰি পেলাই লোৱা হৈছে আৰু এই দুখন টাৱেল লৈছোঁ এইখন সৰু টাৱেল মানে মুখ চুখ মচিবৰ কাৰণে বা কিবা মানে কোমল হয় এইখন এইখন মোৰ পুৰণা হয় পিছে একেবাৰে নতুন নহয় আৰু এইখন এখন টাৱেল এইখনো এইখন ডাঙৰ টাৱেল হয় লাগিবই দৰকাৰ হ'ব আৰু এখন লৈছোঁ এইখন এইখন বোৱা হয় এইখনো টাৱেলেই হয় বোৱা এনেকুৱা পাতলবোৰ মানে বতৰ যিহেতু বেয়া হয় এইবোৰ প্ৰয়োজন হ'ব হাত ভৰি মচিবলৈ বা গা চা ধুলে মানে আৰু এনেকুৱা চাদৰ এখনো লৈছোঁ এইখনো মানে ধুই ধুনীয়াকৈ মাৰ কাঢ়ি আৰু এনেকুৱা মুখ মচা হাত মোচা এনেকুৱা কাপোৰবোৰ বেছিকৈ প্ৰয়োজন হয় হাজবেণ্ড থাকিব মাহঁত থাকিব সেইকাৰণে মানে দৰকাৰ হ'বই সেইকাৰণে লৈ লৈছোঁ সৰহকৈ আৰু লৈছোঁ এইটো এইটো হৈছে ডিস্পজিবল মেটাৰ্নিটি পেড পিছ এফৰ হয় এইকেইটা মই অনলাইন অৰ্ডাৰ কৰিছোঁ এটাত আঠখনকৈ পেড আছে মই এনেকুৱা দুটা অৰ্ডাৰ কৰিছোঁ এয়া
দুটা বক্স দুটা হৈ যাবগে লাগে আঠখনকে যেহেতু আছে আৰু একেটাৰ যদিহে লিংকটো পাৰো মই ডেসক্রিপশন বোর্ডত দি দিম আৰু যথেষ্ট ডাঙৰ হয় এটো প্ৰয়োজন হবই পাছত যাতে হাজবেন্ডে মানে বিচাৰি ঘূৰি ফুৰিবলগীয়া নহয় সেইকাৰণে মই আগতে অনলাইন অৰ্ডাৰ কৰি দিছোঁ এটো যথেষ্ট ডাঙৰ হয় আমাৰ নৰ্মেল পেটবোৰতকে আৰু চাৰি পাঁচটামান ইউজ কৰা মই পেণ্টি লৈছোঁ অকণমান বহল চাইজৰ হয় সেইকেইটা নেদেখুৱা আৰু আচলতে ডিচপজেবল পেণ্টি অনলাইনত পায় কিন্তু মই অৰ্ডাৰ দিম বুলি ভাবিছিলোঁ মানে আছেই যিহেতু সেইকাৰণে নিদিলোঁ আৰু আৰু খুব বেছি দৰকাৰ হ'লে পেলাই দিম আৰু একো মানে টেনশ্যন নাই সেইকাৰণে মানে মোৰ আছেই যিহেতু সেইকাৰণে অৰ্ডাৰ নিদিলোঁ আৰু সেইকেইটাকে লৈ লৈছোঁ আৰু লৈছোঁ এখন সৰু আঁঠুৱা এখন ছিংগল হয় মই প্ৰথমতে আঁঠুৱা লোৱা নাছিলোঁ কিন্তু অমৰে মানে কিনি লৈ আহিলে আঁঠুৱা এখনো এখনো ধুই পখালি ধুনীয়াকৈ লোৱা হৈছে আচলতে প্ৰয়োজন হ'ব পাৰে কিন্তু হেৰি লোৱা হৈছে মানে অল আউট লোৱা হৈছে কিন্তু অল আউট বা গুড নাইট এইবোৰ মানে বেয়া হয় নিজৰ কাৰণেও বেয়া বেবীৰ কাৰণেতো আৰু বেয়া হস্পিটেলৰ পৰাও দিয়ে আৰু নিজেও লৈছোঁ বাৰু কিন্তু তথাপি মানে আঁঠুৱাখন লৈ লৈছোঁ প্ৰয়োজনত মানে প্ৰথমতে আঁঠুৱাখনেই কাম দিব বুলি ভাবিছোঁ সেইকাৰণে লৈ লৈছোঁ আৰু দৰকাৰ হ'লে হ'ব নহ'লে থাকি যাব একো নাই বেগতহে থাকিব এনেও লৈছোঁ এযোৰ মোজা ডাঠ মোজা লৈছোঁ এযোৰ মানে দৰকাৰ হৈ যাব পাৰে অপাৰেশ্যন কৰাৰ পিছত মানে খুব বেছি ঠাণ্ডা লাগে বুলি মানে কৈছে মোৰ জাজনীয়েও কৈছে মানে মোৰ আগৰ ডাঙৰ মোতকৈ ডাঙৰ জাজনীয়েও কৈছে তাইৰো হেনো বহুত বেছি ঠাণ্ডা লাগিছিলে আৰু বতৰো বহুতেই বেয়া হয় ইয়াত কোনদিনা কি কৰে একো ঠিক নাই ইভাগেও ঠাণ্ডা লাগে বতৰ বেয়া নহ'লেও সেইকাৰণে মানে লৈ লৈছোঁ আৰু এযোৰ ল'ম বুলিহে ভাবি আছোঁ মই এযোৰহে লৈছোঁ আৰু এযোৰ ল'ব লাগিব এখন কম্বল হয় এইখন এইফালে নানো আৰু নেদেখুৱা গোটেইখন বেগটোত ভৰাবলৈ আছে এইখনো ধুই পখালি ৰ'দত শুকুৱাই ভালদৰে লৈছোঁ আৰু লগতে মানে এখন প্ৰয়োজন হ'ব কাৰণ কৈছোঁ আগতে যে অপাৰেশ্যন কৰাৰ পিছত বহুত বেছি ঠাণ্ডা লাগে মোক জাজনীয়ে ফোন কৰিও কৈছে যে তুমি হ'লে কম্বল এখন নিব্বাই নিবা যিমান গৰম দিন হ'লেও মানে এই ঠাণ্ডা নালাগে বুলি ভাবি পেলাই মানে নিনিয়াকৈ নাথাকিবা সেইটো খুব ইম্পৰ্টেণ্ট হয় বুলি কৈছে সেইকাৰণে এইখন লৈছোঁ আৰু এইটো লৈছোঁ এইটো আচলতে মই ঘৰলৈ আহিবৰ কাৰণে এটা মানে ফ্ৰক টাইপৰ খুব তলটো মানে বহুত বহল হয় আৰু এইখিনিত মানে ফিটিং কৰাৰ হেৰিটো চেইন দুটাও আছে সেইকাৰণে এইটোৱেই লৈ লৈছোঁ বহল আহল যিহেতু পিন্ধি আহিবলৈ আৰাম হ'ব যিটো নাইটি থাকে সেইটোও পিন্ধি আহিব পৰা যায় তথাপিও আৰু নিজে যদি মানে ধুনীয়াকৈ আহোঁ বুলি ভাবে লৈ যাব পাৰে এযোৰ কাপোৰ মই এইটোৱেই লৈ লৈছোঁ এটাই যিহেতু পিচ হয় একদম বহল তললৈকে দীঘল হয় সেইটো লৈ লৈছোঁ আৰু এইখিনি হৈছে খুচুৰা খুচুৰি বস্তু এই বেগটোতে মানে পলিথিনটোতে ভৰাই থোৱা আছে এইখিনি দৰকাৰীয়ে বস্তু সৰু সৰু হ'লেও ব্ৰাছ এইটো মানে পেকেটটো খোলাই নাই এনেকৈ লৈ লৈছোঁ ইউজ কৰাখিনি লোৱা নাই আৰু তাৰপিছতে কলগেট আৰু লোৱা আছে এইটো গুড নাইট এইটো লগালে বেয়া বাৰু কিন্তু আৰু হস্পিটেলৰ পৰাও দিয়ে তথাপি এটা লৈ লৈছোঁ প্ৰয়োজনত হ'লে মানে লগাব লাগিব নলগালেও নাই তাৰপিছতে মোৰ ফ্ৰেণ্ডজনী মানে মই য'ত যিখন হস্পিটেলত মই যাম এডমিট হ'ম সেইখনতে তাইও মানে বেবী হৈছিলে বেছিদিন হোৱা নাই তাই ক'লে যে এটা নাৰিকল তেল খুব প্ৰয়োজন হয় লৈ ল'বি বুলি গতিকে এইটো নাৰিকল তেল এটা লৈছোঁ মোকো মানে দৰকাৰ হয়েই মইতো এইটোৱেই ইউজ কৰি আছোঁ আৰু পিছত দৰকাৰ হ'বও পাৰে কি কাৰণে ক'লে নাজানো আৰু মই লৈ লৈছোঁ তাৰপিছতে চেনিটাইজাৰ এটা লৈছোঁ এইটো খুবেই প্ৰয়োজন যিহেতু মানুহ আহিবই য'তৰ পৰা আহিব গতিকে তেওঁলোকৰ কাৰণে বা নিজৰ কাৰণেও আৰু এইটো চেনিটাইজাৰটো এতিয়া মোষ্ট ইম্পৰ্টেণ্ট হয় আৰু মাস্ক দুখন মই ধুই পখালি থৈ দিছোঁ দুইজনৰ কাৰণে মাস্ক লাগিব সেইখন ভৰাবলৈ আছে তাৰপিছতে এয়া চাবোন ডেটল চাবোন এডোখৰ চাবোনটো প্ৰয়োজন হ'বই আৰু এইকেইটা ধূপ আৰু জুইহলা এইকেইটাও দৰকাৰ হ'ব পাৰে আৰু লৈ লৈছোঁ এনেই তো সেয়াই আছিলে আৰু এইটো গৰম পানীৰ ফ্লাস্ক এইটো প্ৰয়োজন হ'ব আৰু আমাৰ যিটো গৰম পানী কৰা মানে হেৰিটো হয় কেটলিটো হয় ইলেক্ট্ৰিক সেইটো লৈ ল'ব লাগিব সেইটো এতিয়ালৈকে যিহেতু ইউজ কৰি আছোঁ সেইকাৰণে পেকিং কৰা হোৱা নাই পটকৈ সেইটো পেকিং কৰি ল'ব লাগিব কিছুমান বস্তুৰ প্ৰয়োজন হ'ব সেইকেইটা হৈছে মানে যিকেইটা নিজৰ প্ৰয়োজনীয় প্ৰসাধন সামগ্ৰী আৰু যেনে ধৰক সেন্দুৰ ফুট ফণিখন বা মানে ক্ৰীমটো হাতত ঘঁহা বা ভৰিত ঘঁহা ময়শ্চাৰাইজাৰ সেইকেইটাতো প্ৰয়োজন হ'বই মই সেইখিনি ইউজ কৰিয়ে আছোঁ যিহেতু মানে এতিয়া কি কৰিছোঁ এটা বেগত মানে সৰু বেগ এটাত মই ভৰাই পেলাই ৰাখিছোঁ তাৰ পৰা উলিয়াই উলিয়াই ইউজ কৰি আছোঁ আৰু সময়ত মানে সেই পাউচটো বেগত ভৰাই ল'লেই হ'ব তেনেকৈ ৰাখিছোঁ এতিয়া ভৰাই ৰখা নাই আৰু দৰকাৰ হ'বই আচলতে ক'বলৈহে আয়ো সেইবোৰ কথাও ক'ব লাগে নেকি সেইবোৰো দৰকাৰ হ'ব নেকি কাৰণ মাহঁতো যিহেতু যাব ফুটটো দৰকাৰ হ'বই হেন্দুৰটো দৰকাৰ হ'বই ফণিখন দৰকাৰ হ'বই সেইকাৰণে সেইখিনি মানে নিজৰ যি যি লাগে আৰু সেইখিনি আপোনালোকে ভৰাই ল'ব আৰু ফেচ ৱাছটো ল'ব লাগিব সেইটো ইউজ কৰি আছোঁ পিছত ভৰাই ল'ম
আৰু এজোৰ হাৱাই চেণ্ডেল প্ৰয়োজন হয়, যিযোৰ মই পিন্ধিয়ে যাম বুলি ভাবিছোঁ। কাৰণ বেলেগকৈ আৰু মানে জোতা পিন্ধি নাযাওঁ, যিহেতু জোতাৰ তাত একো প্ৰয়োজন নহ'ব, চেণ্ডেলযোৰ পিন্ধিয়েই মানে থাকিবলৈ কমফৰ্টেবলো হ'ব আৰু লগতে প্ৰয়োজনো হ'ব। সেইকাৰণে মই হাৱাই চেণ্ডেলযোৰ যিযোৰ পিন্ধি মানে পিন্ধিয়ে যাম, সেইযোৰ পেকিং কৰিবলৈ দৰকাৰ নাই আৰু। আৰু হাজবেণ্ডৰ কাপোৰ দুটামানো পেকিং কৰিবলৈ মানে ভৰাই ৰাখিব লাগিব, সেইকেইটা কৰিবলৈ আছে ফটকে, সেইকেইটাও মই আজিয়ে ভৰাই ৰাখিব লাগিব। আচলতে এইবোৰ হাজবেণ্ডো যিহেতু ডিউটি গৈ থাকে, এইবোৰ কৰিবলৈ সময় নাথাকিব, সেইকাৰণে কৰি থোৱা ভাল আৰু। কিনো ন, আগতেই ৰেডি হৈ থকাটো বহুত বেছি ভাল। মোৰ কাপোৰ যিহেতু ৰেডি কৰি থাকিছোঁ, তেওঁতো এনেও যাবই লাগিব মোৰ লগত, সেইকাৰণে ভৰাই ৰখাটো নিজৰ কাৰণে ভাল। আৰু মোৰ ফ্ৰেণ্ডজনীয়ে কৈছিলে এডাল দীঘল কাপোৰ মেলা ৰছী তই লৈ যাবি বুলি কৈছিলে, লগতে কিনো বেগটোৰ চুকতে গুচি যাব, গতিকে সেইডালো ভৰাবলৈ আছে। আচলতে তাই কৈছে তই এতিয়াহে ভাবিছ যে সেইডাল কিনো আৰু পটকে ক'ৰবাৰ পৰা বিচাৰি বান্ধি ল'লেই হ'ল এনেকৈ বুলি ভাবিবি, কিন্তু তাত তই ক'ৰ পৰা বিচাৰি পাবি, সেইকাৰণে লৈ ল'বি। সৰু সৰু বস্তুবোৰো খুব ইম্পৰ্টেণ্ট হয়, সেইকাৰণে লৈ ল'বলৈ কৈছে। মই ল'বলৈ আছে সেইডালো ভৰাই ল'ব লাগিব। আৰু লাগিব গিলাচ, চামুচ, প্লেট আৰু বাতি এটা লাগিব, সেইকেইটা মই এতিয়ালৈকে ভৰোৱা নাই, সেইকেইটাও ভৰাই ৰাখিব লাগিব। আচলতে এই বস্তুকেইটা মই ইউটিউব চেনেল এটাত পাইছিলোঁ, প্ৰয়োজন হ'ব পাৰে মানে হ'বই, যিহেতু কিবাকিবিটো খাব মেলিব লাগিবই, আৰু চামুচ পাত কিয় প্ৰয়োজন হ'ব, হ'ব আৰু সেইখিনি, গতিকে মই লাগিব বুলি কৈছে যেতিয়া ভৰাই ৰখাটো ভাল, সেইকাৰণে ৰাখিব লাগিব। আৰু ল'ব লাগিব দুটা বাল্টি আৰু এটা মাগ, যিকেইটা প্ৰয়োজন হ'বই, গতিকে সেইকেইটাও মানে আচলতে সেইকেইটা গাড়ীত ভৰাই ৰখা হৈছে লৈ পেলাই। আৰু এই বেগখিনিও এতিয়া হাজবেণ্ডে মানে আজি বেগ গাড়ীত মানে ভৰাই ৰাখিবগৈ, নিজৰ কাৰণে সুবিধা হ'ব সেইবাবে। আৰু এই বস্তুখিনিত কিছুমান অপ্ৰয়োজনীয় বস্তু যাব পাৰে, মানে কিছুমান বেছিকৈ, কিন্তু বেছিকৈ যোৱাতকৈ কমকৈ নোযোৱাই ভাল, যাতে বস্তু একো ৰৈ নাযায়। আৰু যদিহে এই বস্তুখিনিৰ ভিতৰত কিবাকিবি ৰৈ গৈছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিবচোন। এই যে সৰু সৰু বস্তুবোৰো মই এইটো লৈছোঁ সেইটো লৈছোঁ বুলি ভিডিঅ'টো দেখুৱাইছোঁ বা লৈছোঁ, এইবোৰনো দেখুৱাবলগীয়া বস্তু নে বা ক'বলগীয়া বস্তু নে সকলোৱে জানে এনেদৰে ভাবিব পাৰে, কিন্তু আচলতে ময়ে এতিয়া নাজানিছিলোঁ যে ইমানবোৰ বস্তু প্ৰয়োজন হ'ব পাৰে বুলি। এনেকুৱা ক্ষেত্ৰতে সৰু সৰু বস্তু কিছুমান ল'বলৈ থাকি যাব পাৰে, আৰু ল'বলৈ থাকি গ'লে হাজবেণ্ড আকৌ ঘৰলৈ আহিব লাগিব, নিবহি লাগিব, আকৌ নহ'লে বা গোটেই দোকানে দোকানে ঘূৰি বিচাৰি ফুৰিব লাগিব। আৰু সেইটো সময়ত এইবোৰ বস্তু বিচাৰি কিনি ঘূৰি ফুৰাতকৈ হাজবেণ্ড মোৰ ওচৰত থাকিলে মোৰ মানে নিজৰ কাৰণে মই বেছি ভাল পাম, মানে মনটো অকণমান মানে ষ্ট্ৰং লাগিব। গতিকে এইবোৰ যদি কিনি ঘূৰি ফুৰিবলৈ হয় তেতিয়া মোৰো অকলশৰীয়া নালাগিব জানো, সেইকাৰণে সকলোবোৰ বস্তু আগতেই লৈ নিজেই পেকিং কৰি ভৰাই ৰখাটো ভাল, তেতিয়া তেওঁৰো কষ্ট নহয় মোৰো মানে ভাল লাগি থাকিব। হস্পিটেল যাবৰ কাৰণে এগৰাকী মাকক কি কি বস্তু প্ৰয়োজন হয় মই এই ভিডিঅ'টোত সেয়া দেখুৱাবলৈ চেষ্টা কৰিলোঁ, লগত মইনো কি কি লৈছোঁ। আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা কাৰোবাৰ অকণমান হ'লেও সহায় হ'ব, কাৰণ মোৰ নিজৰে মই এতিয়া মোৰ ফ্ৰেণ্ডছক সুধি বা মোৰ পৰিয়ালৰ মানুহক সুধি আৰু ভিডিঅ' চাই ইউটিউবৰ ভিডিঅ' কিছুমান থাকে সেইবোৰ চাই মেলি এটা এটা বস্তু মই এখন লিষ্ট বনাই লৈ পেলাই গোটেইখিনি মানে ইম্পৰ্টেণ্ট বস্তু মই এনেকৈ লৈছোঁ। গতিকে মোৰ এই ভিডিঅ'টোৰ পৰাও হয়তো কাৰোবাৰ অকণমান সহায় হ'ব, সেইকাৰণে এই ভিডিঅ'টো বনালোঁ। আৰু লগতে আজিৰ এই ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব, আৰু আমাৰ চেনেলটোত যদি নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি থ'ব, আৰু ভিডিঅ'টো যদি গুৰুত্বপূৰ্ণ বুলি ভাবিলে তেতিয়াহ'লে পৰিয়াল আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব। ঠিক আছে, তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰোঁ, পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম, আজিলৈ আহোঁ, বাই বাই।